हेलो फ्रेंड्स, आज आमी चाम जिकोनो मोबाइलर सुपार एमुलेट डिस्प्ले केनेके काटिंग करे और मैं देखिছোঁ बहुतरे सुपार एमुलेट डिस्प्ले काटिंग करार बहुतरे प्रॉब्लेम देखाय और टाचটো काम नकरा হয় বা গ্ৰাফিক্সটো নাহা হৈ যায়। সেইকাৰণে এই ভিডিঅ'টো বনালো আৰু কোনো প্ৰব্লেম নোহোৱাকৈ ডিসপ্লেটো কেনেকৈ কাটিং কৰিব পাৰি তাকে চাই লওঁ। যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, কাৰণ ভিডিঅ'টো বনাওঁতে আৰু এডিট কৰোঁতে বহুত কষ্ট হয়। সেইকাৰণে প্লিজ ফ্ৰেণ্ড, যিকোনো চেমচাং মোবাইলৰ ডিসপ্লেটো খোলোতে বহুত সাৱধান হ'ব লাগে, কাৰণ ডিসপ্লেটোৰ তলত গ্লু দিয়া থাকে, আঠা দিয়া থাকে। সেইকাৰণে এই ডিসপ্লেটো উঠোতে বহুত সাৱধান হ'ব লাগে আৰু ডিসপ্লেটো হিট মাৰোঁতেও বহুত সাৱধান হ'ব লাগে, কাৰণ বেছি হিট দিব নোৱাৰা। হিটটো কমাই ল'বা, হিটটো মিনিমাম 200 কৰি ল'লেই হ'ল আৰু এয়াৰটো বেছি দিবা। এয়াৰটো দিলে প্ৰব্লেম নহয়। আৰু কাটিং কৰাৰ আগত সাইডটো এনেকৈ ধুনীয়াকৈ চাফা কৰি ল'বা, কাৰণ যদি চাফা কৰা নাযায় গ্ৰাফিক্সটো কাটা যাব। সেইকাৰণে সাইডটো ধুনীয়াকৈ চাফা কৰি লৈ তাৰপিছত কাটিবা আৰু বেছি ফাষ্ট নকৰিবা, কাৰণ ফাষ্ট কৰিলে ডিসপ্লেটো বেয়া হোৱাৰ চান্স থাকে। ভিডিঅ'টো বহুত দীঘল হয় কাৰণে মাজে মাজে অকণমান কাট কৰিছোঁ, কাৰণ ভিডিঅ'টো ইমান দীঘল হ'লে চাবলৈ মন নাযাব। মেইন কামখিনিলৈ আহোঁ, ঠিক আছে ফ্ৰেণ্ড। আৰু ডিসপ্লেটো কেনেকৈ চাফা কৰিলে সুবিধা হয়, ডিসপ্লেটো চাফা কৰাৰ আগত তলৰ পাত্ৰটো ধুনীয়াকৈ উঠাই ল'বা, অকণমান লিকুইড দিবা আৰু মেচিনটোৰ ওপৰত এয়াৰটো দি কিনে এনেকৈ খুলিবা, কাৰণ এয়াৰটো দিলে ডিসপ্লেটো উঠি নাযায় আৰু খোলাটো সুবিধা হয়। হাতেৰে ধৰি ল'লে ডিসপ্লেটো ভাঙা চান্স থাকে। ধুনীয়াকৈ ডিসপ্লেটো কাটিং হৈ গ'ল আৰু চাফা কৰাও হৈ গ'ল। কোনো ধৰণৰ একো স্পট পৰা নাই, ধুনীয়াকৈ হৈ গৈছে। আৰু এনেকৈ কৰিবা, কাৰণ এনেকৈ কৰিলে কোনো প্ৰব্লেম নহয়। আৰু এই পেপাৰটোৰ লগতেও বহুত সাৱধান হ'বা। ডিসপ্লেৰ যিটো পাত্তা আছে, যিটো লাইনিং আছে, সেই লাইনিংটো ভাঙি যোৱাৰ চান্স থাকে। সেইকাৰণে লাহে লাহে লগাবা। এতিয়া সাইডটো ধুনীয়াকৈ কাটিব লাগিব। সাইডটো কাটাৰ পিছত ইয়াৰ ওপৰত গ্লাছ ফিটিং হ'ব। চাই লওক কেনেকৈ ফিটিং কৰোঁ। এতিয়া অলৰেডি আমাৰ 50% কাম কমপ্লিট হৈ গ'ল। ইয়াৰ পিছত মেচিনত বহাব লাগিব। আৰু মেচিনত বহাওঁতে এটা কথা মন কৰিবা যে ডিসপ্লেটো কোনো কাৰণত ওপৰ ফালে হ'ব নোৱাৰে। ডিসপ্লেটো ওপৰ ফালে হ'লে টাচটো ফাটিব আৰু ডিসপ্লেটো ফাটাৰ চান্স থাকে। সেইকাৰণে ওপৰ ফালে ডিসপ্লেটো কৰি কেতিয়াও নবহাব। মই দেখাই দিছোঁ, চাই লওক কেনেকৈ বহাব নালাগে। এনেকৈ কেতিয়াও নবহাব আৰু ডিসপ্লেটো পাত্তাটো এনেকৈ ৰাখিবা, কিন্তু সেনেকৈ নবহাব। ডিসপ্লেটো বহাব এনেকৈ, ডিসপ্লেটো উল্টাই দিব
ডিছপ্লেটো তলফালে থাকিব লাগিব, কাৰণ তল ছাইডটো পঞ্চৰ হয়, সেইকাৰণে ডিছপ্লেটো ধুনীয়াকৈ সোমাই যাব তাতে। আৰু ওপৰ ছাইডটো ডাঙৰ প্লেট এখন হয়, সেইখন প্লেটত যেতিয়া ডিছপ্লেটো সমানকৈ বহি যাব, তেতিয়া ডিছপ্লেটো কোনো কাৰণত নাফাটে আৰু টাচটোও নাফাটে, ধুনীয়াকৈ সমানকৈ বহি যাব। কাৰণ ডিছপ্লেটো সৰু হয় আৰু টাচটো ডাঙৰ হয়, টাচটো সমানকৈ হেঁচা দিব, সেইকাৰণে ডিছপ্লেটো তলফালে কৰি ল'ব লাগে। এইটো মেচিনৰ কাম কমপ্লিট হৈ গ'ল। এতিয়া বাবুল ৰিম'ভাৰ মেচিনত দিব লাগিব, কাৰণ অকণমান বাবুল ৰৈ গৈছে। ইয়াতে দিলে নোহোৱা হৈ যাব, একদম নতুন ডিছপ্লেৰ নিচিনা হৈ যাব। ইয়াতে অকণমান টাইম লাগিব, 5 মিনিট 6 মিনিট এনেকৈ টাইম, সেইখিনি যোনে দিয়ে আৰু মই 5 মিনিট দি থৈ দিছোঁ। আৰু 5 মিনিট পিছত ডিছপ্লে কমপ্লিট হৈ গ'ল। এতিয়া চেক কৰোঁ, ফল্ডাৰটো ধুনীয়া হৈ গৈছে, একদম নিউ ফল্ডাৰৰ দৰে হৈ গৈছে, কোনো অকণমানো বাবুল হোৱা নাই। আৰু এনেকৈ কাম কৰিলে কাষ্টমাৰৰ পৰাও কোনো প্ৰব্লেম নোপোৱা আৰু কামটো ভাল হয়। এতিয়া অকণমান টাইম ৰৈ টাচটো চেক কৰোঁ, কাৰণ কিছুমানত টাচে কাম নিদিয়ে, আৰু চাই লওক টাচটো কাম দিয়ে নিদিয়ে। টাচটো ধুনীয়া কাম দিছে। থেংক ইউ ফ্ৰেণ্ড, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ড। বাই বাই।